Dear students, this video is on class 10, chapter 6, part 2. The name of the chapter is life processes. Today's topic is what are life processes. So ইয়াৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ মলিকুলাৰ মুভমেণ্টৰ বিষয়ে। মলিকুলাৰ মুভমেণ্টটো কিয় প্ৰয়োজন আছিলে? মলিকুলাৰ মুভমেণ্ট প্ৰয়োজন আছিল দুটা কাৰণত, এটা আছিল ৰিপেয়াৰিং আৰু এটা আছিল মেইনটেইনিং দ্য বডি প্ৰচেছেছ। বডিত যিমানবোৰ প্ৰচেছ আমাৰ চলি আছে তাকে কোৱা হয় মেইনটেনেন্স জব বা মেইনটেইনিং প্ৰচেছেছ। গতিকে এই দুটা কাৰণত মলিকুলাৰ মুভমেণ্ট আমাৰ দৰকাৰ আছিল। গতিকে এই টপিকটো বুজাবৰ কাৰণে মই তোমালোকক এটা এক্সাম্পল দিছোঁ। ধৰি লোৱা হওক এজন মানুহ শুই আছে, টোপনি গৈ আছে, তেতিয়াহ'লে তাৰ কোনো এনাৰ্জিৰ প্ৰয়োজন আছে নেকি? তোমালোকে এনচাৰটো কি দিবা? নিশ্চয় তোমালোকে ক'বা য়েছ, তেওঁৰো এনাৰ্জি দৰকাৰ হৈ আছে। কিয়? কাৰণ তাৰ ৰেছপিৰেশ্যন হৈ আছে, তাৰ ব্ৰেডিং হৈ আছে, ডাইজেশ্যন হৈ আছে। গতিকে এইবিলাককে কোৱা হয় মেইনটেনেন্স ফাংচন। আৰু এইবিলাক কৰিবৰ কাৰণে আমাৰ কি লাগে? আমাক এনাৰ্জি লাগে। তো এই গোটেই কথাবিলাক আমি এই টপিকত আলোচনা কৰিম। চ' লেট আছ ষ্টাৰ্ট। The maintenance functions of living organisms must go on even when they are not doing anything particular. তো আমাৰ মেইনটেনেন্স ফাংচন যেতিয়ালৈকে আমি কোনো কাম নকৰোঁ বা আমি কোনো কাম নকৰিলেও আমাৰ সেই মেইনটেনেন্স ফাংচনবিলাক আমাৰ দৰকাৰ হ'ব। যেনেকৈ ৰেছপিৰেশ্যন, ডাইজেশ্যন, এই গোটেইবিলাক আমাৰ যেনেকৈ দৰকাৰ, গতিকে আমি কোনো কাম নকৰিলেও সেইবিলাক আমাক চলি থাকিব লাগে। Even when we are just sitting in class, even if we are just asleep, this maintenance job has to go on. তো আমি জানোৱে যে ক্লাছত যদি বহিও থাকিবলগীয়া হয় তেতিয়াও আমাৰ কি লাগে? এনাৰ্জি লাগে। আনকি টোপনি গ'লেও আমাৰ কি লাগে? এই ফাংচনবিলাক চলি থাকিব লাগে। কিয়? যিহেতু আমাৰ এনাৰ্জি লাগে। আৰু এই এনাৰ্জিবিলাক কিয় লাগে? এই এনাৰ্জিবিলাক লাগে আমাৰ বিভিন্ন ফাংচন বা মেইনটেইনিং জবৰ কাৰণে। তো কোনবিলাক মেইনটেইনিং ফাংচন, মেইনটেইনিং জব? সেইবিলাক হৈছিল তোমাৰ ব্ৰেডিং, ডাইজেশ্যন, এইবিলাক। The processes which together perform this maintenance job are life processes. গতিকে ইয়াৰ পৰা আমি এটা ডেফিনেশ্যন পাওঁ, what are called life processes. So you can write this definition like this: all the processes that together perform the maintenance job are called life processes. তো তোমালোকে এনেকৈ লিখিব পাৰিবা যে সেইবিলাক প্ৰচেছ, যিবিলাক প্ৰচেছ একেলগে আমাৰ মেইনটেইনিং জবত সহায় কৰি আছে, আমাৰ বডিৰ যিবিলাক মেইনটেনেন্স জব আছে তাকে কোৱা হয় লাইফ প্ৰচেছেছ। তো যদি তোমালোকক ইয়াতে কেইটামান এক্সাম্পল দিবলৈ কয় যে গিভ চাম এক্সাম্পল অফ লাইফ প্ৰচেছেছ, তেতিয়াহ'লে তোমালোকে লিখিব পাৰিবা নিউট্ৰিশ্যন, ডাইজেশ্যন, ব্ৰেডিং, এক্সক্ৰিশ্যন, দিজ আৰ all example of life processes. So in this chapter, all the maintaining job, that means life processes, will be discussed one by one. Since these maintenance process are needed to prevent damage and breakdown, energy is needed for them. গতিকে যিহেতু এই মেইনটেনেন্স জববিলাকে কি কৰি আছে? আমাৰ বডিৰ যিবিলাক ডেমেজ হৈ আছে, যিবিলাক ব্ৰেকডাউন হৈ আছে, এই গোটেইবিলাকক কি কৰি আছে? মেইনটেইন কৰি আছে। গতিকে এই ক্ষেত্ৰত আমাৰ কি দৰকাৰ হ'ব? এনাৰ্জি দৰকাৰ হ'ব, এনাৰ্জি। গতিকে এই এনাৰ্জিটো আমি ক'ৰ পৰা পাম? দিছ এনাৰ্জি কামছ ফ্ৰম আউটছাইড দ্য বডি অফ দ্য ইণ্ডিভিজুৱেল অৰ্গেনিজম। So already we have got this concept that human being as well as all the animals are called heterotroph because we cannot produce energy. So we have to take food, we have to take energy from outside in the form of food. So there must be a process to transfer a source of energy from outside the body of the organism which we call food to the inside a process we commonly call nutrition. গতিকে যি প্ৰচেছৰ দ্বাৰা আমি বাহিৰৰ পৰা, তাৰমানে বাহিৰৰ যিটো চ'ৰ্চ অফ এনাৰ্জি আছে তাৰ পৰা আমি যে ভিতৰলৈ যিটো আমি এনাৰ্জি আমি গ্ৰহণ কৰোঁ তাকে কোৱা হয় নিউট্ৰিশ্যন। If the body size of the organisms is to grow, additional raw materials will also be needed from outside. তো যদি আমাৰ বডি যদি গ্ৰ' হ'ব লাগে, এনেতো মেইনটেইনিং জবটো এটা আছেই, তাৰ উপৰি যদি আমাৰ বডিটো গ্ৰ' হ'ব লাগে তেতিয়াহ'লে আমাক আৰু কিছুমান ৰ মেটেৰিয়েল লাগিব। Since life on earth depends on carbon based molecules, most of these food source are also carbon based. গতিকে ইয়াত এটা ইম্পৰ্টেণ্ট কুৱেশ্যনো হ'ব পাৰে যে why the food materials are mainly carbon based.
কিহৰ কাৰণে কাৰণ লাইফ অন আৰ্থ ডিপেণ্ডছ অন কাৰ্বন বেছড কাৰণ পৃথিৱীত যিমানবোৰ এনিমেলছ আছে যিমানবোৰ জীৱ জন্তু আছে গোটেইবিলাক কিহৰ ওপৰত নিৰ্ভৰ কৰে কাৰ্বন মলিকুলৰ ওপৰত নিৰ্ভৰ কৰে আৰু সেই কাৰণে যিমানবোৰ ফুড মেটেৰিয়েল আছে ফুড সোৰ্স আছে এই ফুড সোৰ্সবিলাকো কিহৰ ওপৰত বেছ কৰি হৈছে কাৰ্বন বেছ কৰি হৈছে Depending on the complexity of these carbon sources, different organisms can then use different kinds of nutritional processes. গতিকে প্ৰত্যেকটো প্ৰাণী যিহেতু বিভিন্ন শেপৰ হয় বিভিন্ন তাৰ যেটো কমপ্লেক্সিটি হয় যেটো স্ট্ৰাকচাৰ হয় তাৰ বেলেগ বেলেগ হোৱাৰ কাৰণে তাৰ যেটো এভেইলেবল সোৰ্সেস কি সোৰ্সৰ পৰা মানে খাদ্য গ্ৰহণ কৰিব হেতু কি হয় বেলেগ বেলেগ হয় আৰু সেই কাৰণে তাৰ নিউট্ৰিশনাল যিবিলাক প্ৰসেস আছে সেইবিলাকো তাৰ বেলেগ বেলেগ হ'ব The outside sources of energy could be quite varied since the environment is not under the control of the individual organism গতিকে আমাৰ যেটো এনভায়ৰনমেন্ট আছে এই এনভায়ৰনমেন্টটো কিন্তু আমাৰ ওপৰত ডিপেন্ড নকৰে তাত মানে কোনো এনিমেলছৰ ওপৰত এনভায়ৰনমেন্ট ডিপেন্ড নকৰে কিন্তু with the human being with the animals all the animals depend on environment আমি সকলোবিলাক মানুহে জীৱ-জন্তুৱে আমি কাৰ ওপৰত নিৰ্ভৰ কৰি আছো এনভায়ৰনমেন্টৰ ওপৰত ডাইৰেক্টলি ইনডাইৰেক্টলি সকলো ফালে আমি কি কৰি আছো এনভায়ৰনমেন্টৰ ওপৰত ডিপেন্ড কৰি আছো These sources of energy therefore need to be broken down or built up in the body and must be finally converted to a uniform source of energy that can be used for the various molecular movements needed for maintaining living structures as well as to the kind of molecules the body needs to grow. তো এটা একটা বহুত দীঘল একটা লাইন আছে আমি সেন্টেন্সটো আমি ভাগ ভাগ করে পার্ট করে আমি বুঝি লও তো these sources of energy therefore need to be broken down or built up in the body যেহেতু এই যিবিলাক সোর্সেস অফ এনার্জি আছে সেইবিলাক বিভিন্ন এনিমেলছৰ কাৰণে কি হ'ব বেলেগ বেলেগ হ'ব আৰু হেতু আমি কি কৰিব লাগিব আমাৰ বডিত যোৱাৰ লগে লগে যেটো এনিমেলে লব হেতু এনিমেলৰ ভিতৰত কি হ'ব এটো ব্ৰেক ডাউন হ'ব ব্ৰেক ডাউন হৈ পেলাই কি হ'ব লাগিব এই বডিয়ে গ্ৰহণ কৰিব পৰাকে তাৰ ব্যৱস্থা কৰিব লাগিব and must be finally converted to a uniform source of energy that can be used for the various molecular movements গতিকে হেবিলাক কি হ'ব লাগিব এনেকুৱা এটা ফৰ্মত কনভাৰ্ট হ'ব লাগিব যেটো ফৰ্মত হেই অৰ্গানিজমটো কি কৰিব পাৰে মলিকুলাৰ মুভমেন্টটো কৰিব পাৰে needed for maintaining living structures as well as to the kind of molecules of the body needs to grow tar jibilak molecules ta grow hobor karone dorkar hobo heitu form loi convert hobo lagibo for this a series of chemical reactions in the body are necessary to jihetu ei food material bilak organism to ki koribo lagibo convert kori pela uniform structure লৈ কনভার্ট কৰিব লাগিব যাতে হে অর্গানিজমটো কি কৰিব পাৰে হেতু ইউজ কৰি পেলাই তাৰ যেটো মেইনটেনেন্স প্ৰসেস এজ ওয়েল এজ যেটো গ্ৰোইং পারপাসত কি কৰিব পাৰে ইউজ কৰিব পাৰে তো ইয়াৰ কাৰণে কি কৰিব লাগিব বিভিন্ন কেমিক্যাল ৰিঅ্যাকশন ইয়াতে সম্পন্ন হ'ব তাৰ ভিতৰত অক্সিডাইজিং ৰিডিউসিং ৰিঅ্যাকশনস আর সাম অফ দা মোস্ট কমন কেমিক্যাল মিন্স টু ব্রেক ডাউন মলিকুলস গতিকে ইয়াৰ ভিতৰত অক্সিডাইজিং রিডিউসিং রিঅ্যাকশন টু খুবই দরকারি আর এই ইয়ার দ্বারাই কি হয় আমার ফুড ম্যাটেরিয়াল বিলাক ব্রেক ডাউন হয় গতি অক্সিডাইজিং রিডিউসিং রিঅ্যাকশন কাক কোয়া হয় ইয়ার বিষয়ে তোমালোকে ফার্স্ট চ্যাপ্টারত ডিটেইল পাবা ফর দিস মেনি অর্গানিজমস ইউজ অক্সিজেন সোর্সড ফ্রম আউটসাইড দ্য বডি আর সেই কারণে এই যেটো রিঅ্যাকশন মানে অক্সিডাইজিং রিডিউসিং রিঅ্যাকশনত কি করা হয় অক্সিজেন তো এটা র মেটেরিয়াল হিসাবে ব্যবহার করা তার মানে অক্সিজেন নোহাকে এইবিলাক রিঅ্যাকশন কেতিয়াও সম্পন্ন নহয় the process of acquiring oxygen from outside the body and to use it in the process of breakdown of food sources for cellular needs is what we call respiration so respiration or definition to ইয়াৰ পৰা তোমালোকে লিখিব পাৰিবা যে যিখিনি মই আন্ডাৰলাইন কৰি দিছো হাইলাইট কৰি দিছো the process of acquiring oxygen জি পদ্ধতিৰ জৰিয়তে অক্সিজেনটো আমি বাহিৰৰ পৰা বডিৰ ভিতৰত সোমাই যায় আৰু ফুড ম্যাটেৰিয়েল বিলাকক
আমি ব্রেক ডাউন করি সেলুলার নিডস মানে সেলত যি ধৰণৰ মলিকুল দৰকাৰ হয় সেই মলিকুলৰ ফৰ্মত ট্ৰান্সফাৰ কৰাত সহায় কৰে তেনেকুৱা প্ৰচেছটোক কোৱা হয় ৰেস্পিৰেশ্যন তো সিম্পলি যদি কোৱা হয় তুমি যদি এক কথাত যদি বুজিব বিচৰা যে টেকিং অফ অক্সিজেন টু কনভার্ট দ্য মলিকুলার ফর্ম অফ দ্য ফুড তাকে কোয়া হয় রেসপিরেশন আর যদি মাত্র টেকিং অফ অক্সিজেন অ্যান্ড গিভিং আউট অক্সিজেন কার্বন ডাইঅক্সাইড তেতিয়াহ'লে তাক কোৱা হ'ব কিন্তু ব্ৰেডিং আৰু ৰেস্পিৰেশ্যন আৰু ব্ৰেডিঙৰ মাজত যিটো ডিফাৰেঞ্চ সেইটো কিন্তু তোমালোকে ক্লাছ 9ত পাই আহিছা ইন দ্য কেছ অফ এ সিংগল সেল অৰ্গানিজম no specific organs for taking in food, exchange of gases or removal of waste may be needed because the entire surface of the organism is in contact with the environment. গতি ইয়াত এটা ইম্পৰ্টেণ্ট কোৱেশ্চন এটা হয় যে ছিংগল চেল যিবিলাক অৰ্গানিজম আছে যেনেকৈ বেক্টেৰিয়া আছে এমিবা আছে সেইবিলাকে কিন্তু ইমানবোৰ প্ৰচেছৰ কোনো দৰকাৰ নাই কোনো ধৰণৰ স্পেচিফিক অৰ্গানৰ দৰকাৰ নাই যেনেকৈ আমাৰ যেনেকৈ হিউম্যানৰ ক্ষেত্ৰত দেখা যায় যে ডাইজেশ্যনৰ কাৰণে কিছুমান বেলেগ অৰ্গানৰ দৰকাৰ যেনেকৈ ষ্টমাক আছে লাৰ্জ ইণ্টেষ্টাইন আছে এইবিলাকৰ দৰকাৰ হয় ৰেস্পিৰেশ্যনৰ কাৰণে ব্ৰেডিঙৰ কাৰণে বেলেগ অৰ্গানৰ দৰকাৰ হয় এক্সক্ৰিশ্যনৰ কাৰণে কিডনি দৰকাৰ হয় এনেকৈ বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ অৰ্গানৰ দৰকাৰ হয় কিন্তু যিবিলাক ছিংগল চেল অৰ্গানিজম আছে সেইবিলাকৰ কাৰণে কোনো ধৰণৰ স্পেচিফিক অৰ্গানৰ দৰকাৰ নাই এইবিলাক ফাংচন পাৰফৰ্ম কৰাৰ কাৰণে কাৰণ এইবিলাক অৰ্গানিজম তাৰমানে ছিংগল চেল অৰ্গানিজমৰ যিটো বডি পাৰ্টছ আছে এই বডি পাৰ্টছটোৱে কি কৰে তাৰ গোটেইটো এনভাইৰনমেণ্টৰ লগত কি হৈ আছে এটাচ হৈ আছে বাট হোৱাট হেপেন্স when the body size of the organisms increases and the body design becomes more complex তো যেতিয়া বডি ডিজাইনটো অলপমান মোৰ কমপ্লেক্স হৈ যায় অলপ বেছি কমপ্লেক্স হৈ যায় তাৰ সাইজটো যদি অলপমান ডাঙৰ হৈ যায় তেতিয়াহ'লে কিন্তু ইয়াতে আমাৰ বেলেগ বেলেগ অৰ্গান সিস্টেমৰ দৰকাৰ হ'ব ইন মাল্টিসেলুলাৰ অৰ্গানিজমছ অল দ্য সেলস মে নট বি ইন ডাইৰেক্ট কণ্টেক্ট উইথ দ্য সাৰাউণ্ডিং এনভাইৰনমেণ্ট গতিকে আমি হিউম্যানৰ কথা আমি আলোচনা কৰোঁ আমাৰ যিটো যিমানবোৰ আমাৰ বডি পাৰ্টছ আছে যেনেকৈ ধৰা হাৰ্টটোতো আমাৰ ডাইৰেক্ট এনভাইৰনমেণ্টৰ লগত কণ্টেক্ট নাই কিন্তু হাৰ্টকোতো আমাক কি লাগিব মেইনটেনেন্স জবৰ দৰকাৰ আছে তাতে আমাৰ কি কয় এইটো ৰিপেয়াৰিঙৰ দৰকাৰ আছে যেনেকৈ লিভাৰ আছে ষ্টমাক আছে আৰু বিভিন্ন অৰ্গান আছে যেনেকৈ ব্ৰেইন আছে গতিকে এই গোটেইবিলাক অৰ্গান কিন্তু আমাৰ ডাইৰেক্ট এনভাইৰনমেণ্টৰ লগত কণ্টেক্টত নাই কিন্তু যদিও নাই কিন্তু এইবিলাকত আমাৰ কি দৰকাৰ হয় এইবিলাকৰ এনাৰ্জি দৰকাৰ হয় মলিকুলাৰ মুভমেণ্টৰ দৰকাৰ হয় আৰু সেইকাৰণে আমাৰ কি হয় সিম্পল যিটো ডিফিউজন আছে simple diffusion will not meet the requirements of all the cell সকলো সেলত কিন্তু আমাৰ এই মলিকুলাৰ মুভমেন্ট সিম্পল ডিফিউজনৰ দ্বাৰা কিন্তু সম্ভৱ নহয় সো ডিফিউজনটো কি বস্তু আছিল এটো তোমালোকে ক্লাছ 9ত পাইছা ভালকে we have seen previously how in multicellular organisms various body parts have specialized in the functions they perform so এটা আমি অলপ আগতে কৈছো যে তোমালোকে আগৰ ক্লাছত পাইছা যে মাল্টিসেলুলাৰ অৰ্গানিজম বিলাকত যে কিছুমান স্পেশালাইজড সেল আছে ফাংশন আছে সেইবিলাক বিভিন্ন বডি পাৰ্টছে পারফর্ম কৰে এটা আমি দেখিছো we are familiar with the idea of these specialized tissues and with their organization in the body of the organisms it is therefore not surprising that the uptake of food and of oxygen will also be the function of specialized tissue গতিকে এটো এটা খুব সারপ্রাইজিংৰ কোনো কথাই নাই যে অক্সিজেন লোৱাৰ কাৰণে বা বিভিন্ন কাম কৰাৰ কাৰণে তাৰ কি থাকিব স্পেশাল টিস্যু থাকিব যেহেতু এই কামবিলাক হৈছে স্পেসিফিক কাম আৰু স্পেসিফিক কাম কৰিবৰ কাৰণে স্পেশালাইজড টিস্যুৰ দৰকাৰ হয় however this poses a problem since the food and oxygen are now taken up at one place in the body of the organisms while all parts of the body need them কিন্তু আমাৰ যেহেতু অক্সিজেন লোৱা কাম বা ফুড মেটেৰিয়েল ভিতৰলৈ সোমোৱা কাম যিটো অৰ্গানে কৰিছে তাৰ উপৰিও বাকিবিলাক অৰ্গানৰো কিন্তু এই একে মলিকুল বিলাকৰ দৰকাৰ আছে This situation creates a need for a transportation system for carrying food and oxygen from one place to another
in the body. So ইয়াতে যেটো কথা কব বিচাৰিছে যেটো মেইন পইণ্ট এই প্যাৰাগ্ৰাফত কব বিচাৰিছে যে ট্ৰান্সপোৰ্টেশন. So transportation is another example of life processes. কিয়? কাৰণ আমাৰ যিবিলাক মলিকুল ফৰ্ম হৈ আছে যিকোনো এটা অৰ্গানত ফৰ্ম হৈ আছে আমাক কিন্তু গোটেই বডিতে দৰকাৰ হয় যেনেকৈ ব্লাডত আমাৰ কি থাকে অক্সিজেন থাকে এই ব্লাডটো আমাৰ ব্ৰেনৰ পৰা ষ্টাৰ্ট কৰি হেডৰ পৰা ষ্টাৰ্ট কৰি একেবাৰে টোলৈকে আমাৰ এইটো দৰকাৰ হৈ আছে গতিকে এইটো আমাৰ ওই অক্সিজেনটো লৈ আছে কোনে লৈ আছে লাংছে থ্ৰু নোজ গতিকে এইখিনি গোটেই বডি যদি আমি ট্ৰান্সফাৰ কৰিব লাগে তেতিয়াহ'লে এটা ট্রান্সপোর্টেশন সিস্টেমত দরকার আছে গতিকে এই ট্রান্সপোর্টেশন সিস্টেমটো হৈছে এটা লাইফ প্রসেসরে এটা পার্ট when chemical reactions use the carbon source and the oxygen for energy generation they create byproducts that are not only useless for the cells of the body but could even be harmful তো যেতিয়া এই কার্বন বেস সোর্স যেবিলাক ফুড ম্যাটেরিয়াল এটা অর্গানিজমে লৈ আছে এটুৱে লৈ পেলাই কিছুমান ইম্পৰ্টেণ্ট মলিকুলছটো ফৰ্ম কৰি আছে বা এনাৰ্জি ফৰ্ম কৰি আছে তাৰ উপৰিও কিছুমান বাই প্ৰডাক্টও প্ৰস্তুত কৰি আছে আৰু বাই প্ৰডাক্ট মানে হৈছে যিবিলাক প্ৰডাক্ট আমাৰ বডিৰ কাৰণে দৰকাৰ নহয় আৰু কেৱল মাত্ৰ দৰকাৰ নহয় তেনেকুৱা নহয় এইবিলাকে কেতিয়াবা আমাৰ বডিত ক্ষতি কৰে যেনেকৈ এটা এক্সাম্পল আমি ল'ব পাৰোঁ কার্বন ডাইঅক্সাইডটো আমাৰ কাৰণে দৰকাৰ নহয় এইটো আমাৰ কাৰণে এটা পয়জন হয় গতিকে এটা আমি কি কৰিব লাগিব এইটো আমি বডিৰ পৰা এক্সক্ৰিট কৰিব লাগিব উলিয়াই দিব লাগিব সো দিজ ওয়াস্ট বাই প্ৰডাক্টস আৰ therefore needed to be removed from the body and discarded outside by a process called excretion. So this process is called excretion. Another example of life process is excretion. What is excretion? It is the process of removal of waste materials from the body. So you can write simply the definition. Again, if the basic rules for body design in multicellular organism are followed, a specialized tissue for excretion will be developed, which means that the transportation system will need to transport waste away from cells to this excretory tissue. গতিকে ইয়াৰ আগতে আমি আলোচনা কৰিছিলোঁ যে স্পেচিয়েলাইজড ফাংচনৰ কাৰণে স্পেচিয়েলাইজড টিস্যু দৰকাৰ হৈছিল গতিকে এই যিবিলাক বাই প্ৰডাক্ট আছে এই বাই প্ৰডাক্টবিলাকো কিন্তু কি কৰিব লাগিব একেধৰণে ট্ৰান্সপোৰ্ট কৰিব লাগিব তো ইয়াৰ কাৰণে কিন্তু আকৌ স্পেচিয়েলাইজড টিস্যুৰ দৰকাৰ হ'ব So let us consider these various processes so essential to maintain life one by one. গতিকে এই গোটেইবিলাক প্ৰসেস আমাৰ দৰকাৰ হ'ব লাইফ প্ৰসেসৰ কাৰণে দৰকাৰ হ'ব আৰু সেইবিলাকে আমাৰ পিছৰ যেবিলাক টপিক আছে সেইবিলাকত আলোচনা কৰা আছে তোমালোকে ইয়াতে চাব পাৰি আছা যে প্ৰথম যেটো টপিক লোৱা হৈছে লাইফ প্ৰসেস সেইটো হৈছে নিউট্ৰিশন সো ইয়াৰ বিষয়ে আমি নেক্সট ভিডিওত আলোচনা কৰিম থ্যাংক ইউ